নমস্কাৰ। ইউটিউব চেনেল মানসী শইকীয়া দৰ্পণলৈ আপোনালোক আটাইকে স্বাগতম জনাইছো। কবিতা এনে এবিধ কলা য'ত এক উচ্চাৰিত শব্দই অলেখ অনুচ্চাৰিত শব্দৰ অৰ্থ বহন কৰে। সুৰ আৰু ছন্দই হাতে হাতে হাত ধৰি হাত বোলে। দৰ্পণৰ মজিয়াত আজি আবৃত্তিৰ বাবে এনে এটি কবিতা নিৰ্বাচিত কৰিছো, যিটি কবিতাই এই সংজ্ঞাটিক অনুসৰণ কৰি শিশুৰ সূক্ষ্ম মনত প্ৰৱেশ কৰি এক জীৱনবোধৰ শিকনি দিব। আহকচোন আমি আবৃত্তিৰ মাজলৈ আগবাঢ়ো। কবিতাৰ শিৰোনাম শিশু আৰু বসন্ত, কবি মিত্ৰদেৱ মহন্ত। অ' বসন্ত, অ' বসন্ত, কোচত সেয়া কি ৰঙা নীলা ফুলৰ মালা লৈ আহিছোহি। পিন্ধাই দেচোন লতাৰ খোপাত কুঁহি পাতৰ কোমল থোপাত, চাওঁ আমি চকু ভৰি ৰূপহ ছবিটি। অ' বসন্ত, অ' বসন্ত, সজাত সেয়া কি মিঠা মাতৰ মৌ সৰুৱা কুলি কেতেকি। এৰি দেচোন গছৰ ডালত চেও ধৰি নাচক তালত, আমিও নাচো চেৱে চেৱে হাত চাপৰি দি। আবৃত্তিৰ বৰষুণত তিতি শৈশৱলৈ ঘূৰি গৈ কবলৈ মন গৈছে, আমি শিশু কণ কণ ফুলকলি যেন মন, আমাৰ বাবে খেলা ঘৰ এই ধৰাখন। এই অনুভৱেৰে আজিলৈ বিদায় লৈছো। নমস্কাৰ।